হেল্ল' এভৰি ওৱান সকলোকে মোৰ চেনেল কৃষ্ণামণি ব্লগছৰ অন্য এটা ভিডিঅ'লৈ মই কৃষ্ণামণিয়ে স্বাগতম জনালোঁ আজি আজি আমাৰ ৰুমৰ ওচৰৰ নামঘৰৰ ভাগত ভাগৱত পাঠ আছে তালৈকে দুয়ো যাবলৈ ওলাইছোঁ এতিয়া তাত গৈ আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ ভাগৱত পাঠ কৰা নামঘৰৰ ভাগত আমি আহি পালোঁহি এতিয়া ভিতৰতে আহি আছো আমি ভাগৱত পাঠৰ স্থান পালোহি আৰু প্ৰথমে আমি চাকি বন্তি জ্বলাম ইয়াতে এনেদৰে সকলোৱে চাকি বন্তি জ্বলাই নামঘৰৰ এই শৰাই ভাগতে অৰিহণা দি সেৱা লৈছে আমি প্ৰথমতে এতিয়া চাকি জ্বলাই লওঁ আৰু হাজবেণ্ডে এয়া চাকি জ্বলাবলৈ লৈছে এই গছ হ'ল আজিৰ মেইন চাকি গছ আৰু ইয়াৰ তলতে সকলোৱে এনেদৰে চাকি জ্বলাইছে আৰু ছাইডতো জ্বলাইছে আৰু আমিও ধুনীয়াকৈ চাকি ধূপ জ্বলাই ল'লোঁ আৰু এতিয়া অকণমান সময় আমি ইয়াতে ৰখি পেলাই ভাগৱত পাঠ শুনো আৰু ইয়াতে ইয়াত কুকুৰীসকল এনেদৰে বহি আছে আমি ইয়াতে অলপ সময় এতিয়া বহি লওঁ গ কাৰণ জ্ঞানক উৎসৱ গ কাৰণ বৈষ্ণৱী জ্ঞানক স্বকাৰণ তত্ব দৰ্শনক অ কাৰণ ভাবুকম কেৱ অৰ্থাৎ এই বিশৰ বিষয়ে ভাগৱতৰ বিষয়ে আপোনালোকক ভাবিবলৈ কৈছে ভাবিবলৈ এইটোৱে কৈছে যে কেও যিটো জানিবলগীয়া বস্তু ভাবিলে এই বস্তুটো আপুনি জানিব পাৰিব এতিয়া ভাগৱতৰ সম্পৰ্কে ক'বলৈ গ'লে ভাৱ ভাগৱত কি ভাৱে ভাগৱত প্ৰভু শ্ৰীকৃষ্ণৰ বাময় মূৰ্তি আপোনাৰ বাবে ভগৱানক বিচাৰি বা কৃষ্ণক বিচাৰি বিভিন্ন জেগাত ফুৰে মুঠে মন্দিৰে বিভিন্ন জেগাত আনকি দহ বছৰ তলতো আপোনালোকে ভগৱানক বিচাৰি গঢ়ি ফুৰে কিন্তু আপোনাৰ ভাবিলে কত পোৱা যায় সেই কথাটো আপোনাৰ জ্ঞানটো আহিব সেই গেৰ বস্তুটো কি সেই গেয় বস্তুটোৱেই হ'ল যে ভগৱানৰ বিষয়ে আমি জানিবলগীয়া যিটো কথা সেইটোৱে হ'ল কেঅ গেও মানে জানিবলগীয়া যদি ভগৱানৰ কাৰণ এতিয়া বাহিৰত আহি অকণমান ভিডিঅ' কৰিছোঁ আৰু তাৰপিছত আমাক মাতিলে চাহ খাবলৈ আৰু আমি আহি চাহ খোৱা জেগা পালোহি আমি চাহ খাব যাওঁতে খোৱাৰ জেগাত বিশেষ মানুহ নাছিলে প্ৰথমে আমি চাহ খোৱাৰ জেগাত পুৰি আৰু দালি লগতে লালমোহন খাব পালোঁ দিছে এনেদৰে সকলোকে দিছে এনেদৰে ৰুটি দালি খোৱাৰ পিছত আমাক দিলে লালচাহ সেকা বেকাপ এতিয়া আমি লালচাহ খাবলৈ লৈছোঁ খাই পেলাই ইয়াতে অকণমান সময় বাহিৰতে বহিলোঁ এয়া হাজবেণ্ড বহি আছে মই আপোনালোকক ইয়াত দেখাই দিছোঁ নামঘৰ পাক ইমান ধুনীয়াকৈ সজাইছে ভাগৱত পাঠৰৰ কাৰণে আৰু আমিও ধুনীয়াকৈ অলপ সময় বাহিৰতে এনেদৰে বহিলোঁ দুইজন গতিকে চাৰি বেগৰ বেগ এইবিলাকৰ যিবিলাক তত্ব আছে সেই তত্ববিলাক সেই কথাটো ভাবিলে সেই ভাৱে যদি ঈশ্বৰৰ কথাটো ঈশ্বৰক যদি আমি জানিবলগীয়া কথা বুলি ভাবি পেলাই ঈশ্বৰ কি সেই বস্তুটোৰ বিষয়ে আপোনালোকৰ যে ভগৱান কি আপোনালোকৰ অৱগত হ'ব সেইটো হ'ল এটা উদাহৰণ আৰু আজি যে দেওবাৰো আছিলে সেইকাৰণে দুয়োজনে এনেকৈ ভাগৱত পাঠ অনুষ্ঠানত আহি সেৱা ল'বলৈও পালোঁ সেইকাৰণেও বহুত ভাল লাগিলে নহ'লেতো মই অকলেই আহি চাকি জ্বলাব লাগিলেহেঁতেন আজি এওঁ থকাৰ কাৰণেও ভালেই হ'ল আৰু ধুনীয়াকৈ আমি আহি ইয়াতে সেৱা ল'লোঁহি যি প্ৰসাদ খুৱাব সেয়া ক'ত কেনেদৰে বনাই আছে মই সেই দেখাবলৈ আনিছোঁ এই ৰুমটো দেখিছে ইয়াতে সেয়া আজি যিহেতু নিৰামিষ ভাত খুৱাব এয়া বনাই আছে মই দেখাই দিছোঁ সুন্দৰকৈ এনেকৈ গেছত এয়া বনাই আছে আৰু আনটো ৰুমত এয়া প্ৰসাদ ৰেডি কৰি আছে কল কাটি আছে এখেতসকলে এইফালে ধুনীয়াকৈ প্ৰসাদ ৰেডি কৰি ৰাখিছে প্ৰসাদ যিহেতু অলপ পিছতে দিব এয়া প্ৰসাদ ৰেডি কৰি ৰাখিছে এতিয়া মই আপোনালোকক নামঘৰৰ চৌহদভাগ অকণমান দেখাই দিবলৈ আগফালে আহিছোঁ ইয়াতে পুৱাৰ ভাগত ভাগৱত ভ্ৰমণ কৰিছিলে আৰু এয়া বেদীটো মই আপোনালোকক দেখাই দিছোঁ আৰু এইটো হোমাল হয় সি মোবাইল চাই আছে বহি বহি তাৰ আমনি লাগিছে যে এতিয়া মাকৰ পৰা মোবাইল লৈ পেলাই মোবাইল চাই আছে আৰু আমি এনেদৰে ইয়াতে বহি আছোঁ যিহেতু বহুত গৰম হৈছে সেইকাৰণে অলপমান বাহিৰত এনেদৰে ছাঁত বহিছোঁহি এতিয়া এয়া প্ৰসাদ দিছেহি আৰু আমি ইয়াৰ নামঘৰৰ ভিতৰৰ পালোঁহি বাহিৰৰ পৰা আহি আৰু এয়া প্ৰসাদ সকলোকে এনেদৰে দিছে আৰু এইটো উমাল দেখিছেনে সি মই ভিডিঅ' কৰা দেখি প'ষ্ট দি আছে আৰু মিঠৈ খাই আছে প্ৰসাদৰ কোনেও প্ৰসাদ খোৱাই নাই কিন্তু সি মিঠৈটো খাই আছে আৰু এয়া ইফালে প্ৰসাদ বিতৰণ কৰি পেলাই আহিছে আৰু মই য'ত বহি আছোঁ ইয়াৰ সমূহ ভাগতে ভাগৱত পাঠ কৰা পাঠেকৰ আসনভাগ আছে এয়া মই আপোনালোকক দেখাই দিছোঁ Krishna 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 প্ৰসাদ বিতৰণ কৰি হোৱাৰ পিছত এয়া সেৱা লৈছে ভকতৰ ওচৰত প্ৰসাদ গ্ৰহণ কৰিবৰ কাৰণে আৰু মই আপোনালোকক মণিকূটৰ মেইন আসনভাগ অকণমান দেখাই দিবলৈ লৈছোঁ এয়া কি সুন্দৰকৈ সজাইছিলে ভাগৱত পাঠৰ অনুষ্ঠানৰ বাবে চাওখিন কি সুন্দৰকৈ এনেকৈ চাৰিওফালে চাকি জ্বলাইছিলে ধুনীয়াকৈ আৰু মই আপোনালোকক এয়া দেখাই দিছোঁ আৰু তাৰপিছত আহিলোঁ আমি ইয়াত খোৱা ৰুমলৈ আৰু ইয়াত সকলোৱে এনেদৰে বহি খাই আছে আৰু কি কি খুৱাইছিলে মই আপোনালোকক ইয়াত দেখাই দিছোঁ দালি গুটি আলু ভাজি বিলাহী টক আৰু মিক্স ভাজি দিছিলে নেমু এনেদৰে দিছিলে এনেদৰে দুপৰীয়া আজি ইয়াতে খালোঁ আৰু খাই কৰি আজৰি হৈ ইয়াতে অলপ বহিছোঁ সকলোখিনি এনেদৰে বহিলোঁ আৰু তাৰপিছত ওলাই আহিলোঁ ৰুমৰ কাৰণে আৰু ইয়াতে এয়া দেখিছে ইমান ধুনীয়া ফুল এজোপা দেখিলোঁ তাতে দুকপিমান ফটো উঠিলোঁ নামঘৰৰ পৰা আহি পালোহি আৰু আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিলোঁ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিলে কমেণ্টছত জনাব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বাই